ছাত্ৰ ছাত্ৰীসকল আজি মই তোমালোকৰ অষ্টম শ্ৰেণীৰ অৰ্থাৎ ক্লাছ এইটৰ অংকুৰণ পাঠ্যপুথিৰ তিনি নং পাঠত থকা এন ফ্ৰাংকৰ ডায়েৰী নামৰ এই পাঠটোৰ ক্ৰিয়াকলাপসমূহক সমাধান কৰি দিম গতিকে ভিডিঅ'টো শেষলৈকে চাই যাবা আৰু এতিয়ালৈকে যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই কৰি লোৱা কাৰণ তোমালোকৰ এনেধৰণৰ ভিডিঅ'বোৰ ইয়াতে পাই থাকিবা প্ৰথম ক্ৰিয়াকলপটো দিয়া হৈছে যে পাতটো মনোযোগেৰে পঢ়া তোমালোকে পাতটো মনোযোগেৰে পঢ়িবা মন দি পঢ়িবা আৰু তলৰ প্ৰশ্নবিলাকৰ উত্তৰ লিখা আৰু ইয়াতে তলত প্ৰশ্ন কৰা হৈছে এইবোৰৰ উত্তৰবোৰ আমি কৰিব লাগে বা লিখিব লাগে মই ইয়াতে লিখি দিম তোমালোকে লিখি ল'ব পাৰিবা ক জন্মসূত্ৰে এন ফ্ৰাংক কোন সম্প্ৰদায়ৰ ছোৱালী আছিল ইয়াৰ উত্তৰত তোমালোকে লিখিবা যে জন্মসূত্ৰে এন ফ্ৰাংক ইহুদি সম্প্ৰদায়ৰ ছোৱালী আছিল তাৰপাছৰ প্ৰশ্নটো দিয়া আছিল যে এন ফ্ৰাংকৰ দেউতাকৰ নাম কি আছিল ইয়াৰ উত্তৰত তোমালোকে লিখিবা যে এন ফ্ৰাংকৰ দেউতাকৰ নাম আছিল অ'টো ফ্ৰাংক তাৰ পাছৰ কুৱেশ্যনটো দিয়া আছিল যে নাজি বাহিনীৰ হাতৰ পৰা ৰক্ষা পাবলৈ তেওঁলোক ক'ত লুকাই আছিল ইয়াৰ উত্তৰত তোমালোকে লিখিবা যে নাজি বাহিনীৰ হাতৰ পৰা ৰক্ষা পাবলৈ তেওঁলোক এটা কইনাগাৰত লুকাই আছিল তাৰ পাছৰ প্ৰশ্নটো দিয়া আছিল যে এন ফ্ৰাংকে কেতিয়াৰ পৰা কেতিয়ালৈকে দিনলেখা লিখিছিল ইয়াৰ উত্তৰ তোমালোকে লিখিবা যে এন ফ্ৰাংকে ঊনৈছশ বিয়াল্লিছ চনৰ বাৰ জুনৰ পৰা ঊনৈছশ চৌচল্লিছ চনৰ এক আগষ্টলৈকে দিন লেখা লিখিছিল তাৰ পাছৰ প্ৰশ্নটো দিয়া আছিল যে দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত থকা জাৰ্মান সেনাধ্যক্ষজনৰ নাম কি এই সেনাধ্যক্ষজনে ইহুতীসকলক কি কৰিছিল ইয়াৰ উত্তৰ তোমালোকে লিখিবা যে দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত থকা জাৰ্মান সেনাধ্যক্ষজনৰ নাম আছিল এডল্ফ হিটলাৰ এই সেনাধ্যক্ষজনে লাখ লাখ ইহুদীক নিজে আৰু সেনাৰ হতুৱাই নিঃসংহভাৱে হত্যা কৰিছিল সটো দিয়া আছিল যে এন ফ্ৰাংকে কিয় দিন লেখা লিখিবলৈ ইচ্ছা কৰিছিল ইয়াৰ উত্তৰ তোমালোকে লিখিবা যে এন ফ্ৰাংকে দিন লেখা লিখিবলৈ ইচ্ছা কৰিছিল কাৰণ তাইৰ বন্ধু বৰ্গ আছিল যদিও তাইৰ এজন প্ৰকৃত বন্ধুৰ অভাৱ আছিল তাই বন্ধুবৰ্গ আত্মীয় স্বজনৰ লগত গতানুগতিক কথা বতৰাহে পাতিছিল কিন্তু তাই অন্তৰ উজাৰি কথা বতৰা পাতিবৰ বাবে এজন বন্ধু নাছিল সেয়েহে ডায়েৰীখনকে বন্ধু বুলি ভাবি তাইৰ অন্তৰৰ সকলো কথা সেয়া জাৰি লিখিছিল তাৰপাছৰ প্ৰশ্নটো দিয়া আছিল যে দিনলেখাসমূহ এন ফ্ৰাংকে কিয় সম্পাদনা কৰিছিল ইয়াৰ উত্তৰ তোমালোকে লিখিবা যে ভৱিষ্যতে কোনোবাই এজনী তেৰ বছৰীয়া ছোৱালীৰ মনৰ কথা জানিবলৈ ইচ্ছা কৰিবও পাৰে আৰু ভৱিষ্যতে নতুন প্ৰজন্মই যাতে তেওঁলোকৰ সময়ত ঘটা কথাবোৰৰ লগতে সেই সময়ত হোৱা মনৰ অভাৱৰ কথা তাইৰ ঋণলেখাখনৰ পৰা জানিব পাৰে সেইবাবে এন ফ্ৰাংকে তাইৰ দিন দেখাখন সম্পাদনা কৰিছিল তাৰপাছৰ প্ৰশ্নটোত দিয়া আছিল যে অট্ৰুভ ফ্ৰাংকে পৰিয়ালখ কিয় কইনাগৰত আত্মগোপন কৰি আছিল ইয়াৰ উত্তৰ তোমালোকে লিখিবা দ্বিতীয় বিশ্বযুদ্ধৰ সময়ত জাৰ্মান সেনাধ্যক্ষ আডলফ হিটলাৰৰ নেতৃত্বত নাজি বাহিনীয়ে ইহুদীসকলৰ ওপৰত বৰ অত্যাচাৰ কৰিছিল লাখ লাখ ইহুদীক তেওঁ নিজে আৰু সেনাৰ হতুৱাই নিশংসভাৱে হত্যা কৰিছিল সেই সময়ত এন ফ্ৰাংকৰ দেউতাক অট্ৰুভ ফ্ৰাংকে পৰিয়ালসমূহ হলেণ্ডত বাস কৰিছিল তেখেতে নাজী বাহিনীৰ পৰা নিজৰ লগতে পৰিয়াল কইনাগাৰত আত্মগোপন কৰি আছিল যে মানুহতকৈ কাগজৰ ধৈৰ্য বেছি বুলি এন ফ্ৰাংকে উপলব্ধি কৰিছিল কিয় বুজাই লিখা এই উত্তৰ তোমালোকে লিখিবা যে মানুহতকৈ কাগজৰ ধৈৰ্য বেছি বুলি এন ফ্ৰাংকে সেইদিনা বৰকৈ উপলব্ধি কৰিছিল যিদিনা তেওঁৰ কৰিবলৈ একো কাম নথকাৰ বাবে হতাশাত ভুগিছিল তেতিয়া তাই দেখিছিল যে তাইৰ সন্মুখত টেবুল এখনত এখন টোকা বহী পৰি আছে টোকা বহীখন টেবুলখনত পৰি আছিল তথাপিও টোকা বহীখনৰ কোনো আপত্তি নাছিল তেতিয়াই তাই অনুভৱ কৰিছিল যে মানুহতকৈ কাগজৰ ধৈৰ্য বেছি ঘ এন ফ্ৰাংকে নিজকে কিয় অকলশৰীয়া বুলি অনুভৱ কৰিছিল ইয়াৰ উত্তৰত লিখিবা এন ফ্ৰাংকে নিজকে অকলশৰীয়া অনুভৱ কৰিছিল কাৰণ তেওঁৰ এজনো প্ৰকৃত বন্ধু নাছিল তেওঁ যেতিয়া বন্ধুৰ লগত হাঁহি ধেমালি কৰে সেয়া মাত্ৰ গতানুগতিকহে আছিল কিন্তু অন্তৰ উজাৰি সকলো কথা আদান প্ৰদান কৰিব পৰাকৈ এজন বন্ধুৰ অভাৱ অনুভৱ কৰিছিল দুই নম্বৰ ক্ৰিয়াকলাপটোত দিয়া আছিল যে তলৰ শব্দসমূহৰ অৰ্থ শব্দ সম্ভাৰত চাই নিজৰ বহীত লিখা ইয়াতে শব্দসমূহ দিয়া আছিল গৈন্য বৰ্বৰ অধিগৃহীত আড়ম্বৰ পুঞ্জীভূত গতানুগতিক পৰিত্যক্ত চিৰাং তেনেদৰে তো ইয়াৰ যিবোৰ অৰ্থ মই ইয়াতে লিখি দিছোঁ যেনেকৈ গণ্য প্ৰথমত গণ্যটো লিখিছোঁ গণ্যৰ অৰ্থ হ'ব মাইন বা মানিবলগীয়া বৰবৰ মানে অসভ্য অতি দুষ্ট অধিগৃহীত মানে দখল কৰা তেনেদৰে মই ইয়াতে লিখি দিছোঁ তোমালোকে ভিডিঅ'টো ৰখাই লিখি ল'বা ইপিনেও লিখি দিছোঁ কাৰণ সেইটো পেজত ঠাইৰ অভাৱ আছিল তো এইবোৰ তোমালোকে ভিডিঅ'টো ৰখাই লিখি ল'বা তিনি নম্বৰ ক্ৰিয়াকলপটোত দিয়া আছিল যে কীৰ্তি কোন এন ফ্ৰাংকে কীৰ্তিক বন্ধু হিচাপে কিয় গণ্য কৰিছিল বুজাই লিখা ইয়াৰ উত্তৰ তোমালোকে লিখিবা যে কীৰ্তি হৈছে এন ফ্ৰাংকৰ ডায়েৰীখনৰ নাম এন ফ্ৰাংকে তেওঁৰ জীৱনত এজন প্ৰকৃত বন্ধুৰ অভাৱ অনুভৱ কৰিছিল তেওঁ তেওঁৰ বহুতো লগৰীয়া আছিল যদিও হিয়া উজাৰি ভাৱৰ আদান প্ৰদান কৰিবলৈ এজন বন্ধু নাছিল সেয়েহে তেওঁ মনৰ কথাবোৰ ডায়েৰীখনত লিপিবদ্ধ কৰিছিল আৰু ডায়েৰীখনকে প্ৰকৃত বন্ধু বুলি গণ্য কৰি নাম ৰাখিছিল কীৰ্তি এনেদৰেই তেওঁ চুটি জীৱনকালত কীৰ্তি নামৰ কাল্পনিক বন্ধুগৰাকীলৈ সম্বোধন কৰি ডায়েৰীৰ পাততে হিয়া উজাৰি মনৰ কথা প্ৰকাশ কৰি থৈ গৈছে তাৰপিছত চাৰি নম্বৰ ক্ৰিয়াকলাপটো দিয়া আছিল যে এন ফ্ৰাংকৰ ডায়েৰীখন পুথি আকাৰে প্ৰকাশ হোৱাত কোনে আগভাগ লৈছিল তেখেতে এই ডায়েৰীখন কিয় পুথি আকাৰে প্ৰকাশ কৰিছিল তো ইয়াৰ উত্তৰ লিখিবা যে এন ফ্ৰাংকৰ ডায়েৰীখন পুথি আকাৰে প্ৰকাশ হোৱাত তেওঁৰ দেউতাক অট' ফ্ৰাংকে আগভাগ লৈছিল তেনেদৰে ইয়াতে মই উত্তৰটো লিখি দিছোঁ বহুত দীঘল হয় এই ইয়াৰ উত্তৰটো তোমালোকে ভিডিঅ'টো ৰখাই পেলাই লিখি ল'বা মই ইয়াত যদি পঢ়িব যাওঁ বা পঢ়ি দিব যাওঁ তেতিয়া ভিডিঅ'টো বৰ বেছি দীঘলীয়া হৈ যাব ত' তো সেয়েহে তোমালোকে ভিডিঅ'টো ৰখাই পেলাই এইবোৰ লিখি ল'বা আৰু তোমালোকে পঢ়ি নিজে ধুনীয়াকৈ বুজি ল'বা বা মুখস্থ কৰি ল'বা পাঁচ নম্বৰ ক্ৰিয়াকলপটোত দিয়া আছিল যে এন ফ্ৰাংক আৰু আইতাকৰ সম্বন্ধ কেনে আছিল আইতাকৰ স্মৃতিৰ বাবে তেওঁ কি কৰিছিল ইয়াৰ উত্তৰ তোমালোকে লিখিবা এন ফ্ৰাংক আৰু আইতাকৰ সম্বন্ধ মধুৰ আছিল তেওঁ আইতাকক খুব ভাল পাইছিল আইতাকৰ স্মৃতিৰ বাবে তেওঁ নিজৰ জন্মদিনত জ্বলোৱা মমবাতিবোৰৰ লগতে আইতাকৰ বাবেও এডাল মমবাতি জ্বলাইছিল তাৰ পাছৰ ক্ৰিয়াকলপটো দিয়া আছিল যে পাতটো পঢ়ি এন ফ্ৰাংকৰ সেই সময়ত হোৱা মনৰ ভাৱৰ বিষয়ে লিখা তো মই ইয়াতে উত্তৰটো লিখি দিছোঁ তোমালোকে ভিডিঅ'টো ৰখাই পেলাই এই উত্তৰটো লিখি ল'বা সাত নম্বৰ ক্ৰিয়াকলাপটোত দিয়া আছে যে পাঠটোত অধি অনু প্ৰতিকেইটা উপসৰ্গ যোগ হৈ হোৱা শব্দকেইটা বিচাৰি লিখা ইয়াৰ উত্তৰ তোমালোকে লিখিবা অধি যোগ গৃহীত অধি গৃহীত এইটো ৱৰ্ডো আমি পাঠটো পঢ়িলে পাওঁ অনু যোগ প্ৰাণীত অনুপ্ৰাণীত অনুযুগ বাদ অনুবাদ প্ৰতিযোগ বিম্ব প্ৰতিবিম্ব তো তোমালোকে এইবোৰ ভিডিঅ'টো ৰখাই পেলাই লিখি ল'বা আঠ নম্বৰ ক্ৰিয়াকলাপটোত দিয়া আছিল যে তলৰ শব্দবোৰৰ বিপৰীত অৰ্থ বুজোৱা শব্দবোৰ লিখা ইয়াত চাৰি প্ৰকাশ ভোগ স্মৃতি সমাপ্ত আৰম্ভ ভাগ্য ধৈৰ্য এনেদৰে বৰবোৰ দিয়া আছিল মই ইয়াতে লিখি দিছোঁ তোমালোকে ভিডিঅ'টো ৰখাই পেলাই এইবোৰ লিখি ল'বা ইয়াৰ বিপৰীত অৰ্থবোৰ ন নম্বৰ ক্ৰিয়াকলাপটোত দিয়া আছিল যে তলৰ শব্দবোৰৰ প্ৰতি শব্দ লিখা যন্ত্ৰণা কৰুণ কিশোৰী মৃত্যু এনেধৰণৰ ৱৰ্ডবোৰ দিয়া আছিল যন্ত্ৰণাৰ প্ৰতি শব্দ হ'ব যাতনা মানে একে বজোৱা শব্দবোৰ প্ৰতিশব্দ মানে যাক আমি সমৰ্থক শব্দ বুলি কওঁ কৰুণ কাটৰ বুলি লিখিবা মই ইয়াতে যেনেদৰে লিখি দিছোঁ তোমালোকেও ঠিক তেনেদৰে ভিডিঅ'টো ৰখাই পেলাই লিখি ল'বা তো মৰমৰ ছাত্ৰ ছাত্ৰীসকল ভিডিঅ'টো ইয়ালৈকে আছিল তোমালোকৰ অংকুৰণ পাঠ্যপুথিৰ অনু পাঠবোৰৰ ক্ৰিয়াকলাপসমূহৰ ভিডিঅ'বোৰৰ লিংকবোৰ এই ভিডিঅ'টোৰ তলতে পাই যাবা ইয়াতে ক্লিক কৰি চাই ল'ব পাৰিবা আৰু এতিয়ালৈকে যদিহে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই কৰি লোৱা কাৰণ তোমালোকৰ এনেধৰণৰ ভিডিঅ'বোৰ ইয়াতে পায়েই থাকিবা ভিডিঅ'টো ইয়াতে সমাপ্ত কৰিছোঁ ধন্যবাদ